নমস্কাৰ বন্ধুসকল, বৰ্তমান আছো তিনিচুকীয়া। তিনিচুকীয়াত আছো মই জিন্টো কাৰ ৱৰ্ল্ডত। আৰু যিহেতু পূজা আহি আছে আৰু পূজাৰ নতুন নতুন কালেকশ্যন যিহেতু ইয়ালৈ আহিছে আৰু পূজাৰ সকলোকে এখন গাড়ী লাগে, তো যদি আপোনালোকে গাড়ী ল'ব বিচাৰে তেতিয়াহ'লে জিন্টো কাৰ ৱৰ্ল্ড আহিব পাৰে। আৰু জিন্টো কাৰ ৱৰ্ল্ডত কি কি গাড়ী আছে গোটেইখিনি আজি আপোনালোকক দেখাই যাম। আমাৰ লগত আছে বাবুদা, ভাল ভাল। আৰু বাবুদা আজি আমাক গাড়ীখিনি দেখাই যাব দেই, নতুন নতুন কালেকশ্যন। নতুন কালেকশ্যন অঁ, এইখন কি ৰেলৰ ৰাস্তা ২০১৮ চনৰ আই টুৱেণ্টি এক্টিভ আপোনালোকে পাই যাব ৫ লাখ টকা। ২০২০ চনৰ ৪৫০০০ টকা ৪৫০০০ টকা ২০২০ চনৰ ৭০০০০ টকা ৰাখিছে। খুব ধুনীয়া হৈ আছে, আপোনালোকে আহিব পাৰে ল'ব পাৰে। আৰু এইফালে এখন ২০১৩ চনৰ ভাৰনা ৪ লাখ টকাত পাই আছে। খুব চখ, খুব ধুনীয়া। এয়া আপোনালোকে এইখনো লওক যদি ল'ব পাৰে, খুব ধুনীয়াকৈ এখন ভাৰনা। আৰু এইফালে এখন ৱেগেনাৰ ২০১৯ চনৰ ৫১০০০০ টকাত আপোনালোকে পাই আছে। ৰিফাইনেন্সো এভেইলেবল। এয়া চাওক, খুব ধুনীয়া হয় কেনা। এখন ভান দেখিছে আপোনালোকে, খুব ধুনীয়া এখন ভান আছে, খুব টিপ টপ কণ্ডিশ্যনত আছে। যিহেতু দুৰ্গা পূজা আহি আছে, যদি এখন ভাল লয় ভাড়াও মাৰিব পাৰিব, লগত গোটেই ফেমিলি লৈ পূজাও চাব পাৰিব। এইখনৰ প্ৰাইচ কিমান ৰাখিছে? ২০৮০০০ টকা। ২০১৭ চনৰ মডেল ২০৮০০০০ টকা ৰাখিছে, আপোনালোকে আৰামছে ল'ব পাৰে। এখন তোমাৰ আছে ২০১৮ মডেল হয়, হয় হণ্ডা এক্সেল হয়, নিউ মডেলটো হয়। আৰু এখন আমি দামটো ৰাখিছোঁ মাত্ৰ ৪ লাখ টকা। আৰু যিটো ৰিফাইনেন্স এভেইলেবল আছে, মাত্ৰ ১ লাখৰ ডাউন পে'মেণ্ট দিলে ওলাই যাব গাড়ীখন। অঁ, মাত্ৰ ১ লাখ টকা ডাউন পে'মেণ্ট দিলে গাড়ীখন ওলাই যাব। আৰু ৪ লাখ টকা প্ৰাইচটো ৰখা হৈছে। এয়া ২০১৮ চনৰ এক্সেল। ইয়াত গাড়ীবোৰৰ আপোনালোকে আহি মেলি চাই ল'বহি। আৰু ইয়াতে ৰিফাইনেন্সৰ সুবিধা আছে, যদি আপোনালোকৰ চিভিল ভাল, ইয়াত আপুনি ৫০০০০ টকা বা ৫০০০০ টকাৰ পৰা আপোনালোকে ৰিফাইনেন্সত মানে গাড়ী পাই যাব। মিনিমাম মানে আপোনালোকে যদি ৫০০০০ টকাও দিয়ে, ইয়াৰ পৰা এখন গাড়ী ওলাই যাব। তো আপোনালোকৰ কিন্তু চিভিলটো ভাল হ'ব লাগিব। আৰু যিহেতু পূজা আছে, যিহেতু পূজাৰ কাৰণে গাড়ীবোৰৰ দামবোৰ অলপ অলপ কমকৈ ৰখা হৈছে, যাতে সকলোৱে যাতে গাড়ীখন লৈ মেলি পূজা মানে ধুনীয়াকৈ উপভোগ কৰিব পাৰে সেইটো কাৰণে। এইফালে এখন কলা ৰঙৰ চেবলেট বিট দেখিছে আপোনালোকে, এইখনৰ কিমান ৰাখিছে প্ৰাইচটো? প্ৰাইচটো আমি ১৪০০০০ টকা ৰাখিছোঁ, হয় ২০১০ চনৰ ১৪০০০০ টকা আপোনালোকে পাই আছে চেবলেট বিট। ৱাও, এল্ট'খনৰ প্ৰাইচ কিমান ৰাখিছে? ১৩০০০০ টকা। ২০০৭ৰ মডেল ১৩০০০০ টকা আপোনালোকে পাই আছে এল্ট'। ২০০৯ চনৰ ৱেগেনাৰ ১৮০০০০ টকা আপোনালোকে পাই আছে ৱেগেনাৰ। চ' কি ধুনীয়া। আৰু চিলভাৰ কালাৰৰ খুব ধুনীয়া মৰম লগা এখন ইয়ন, এইখন কিমান ৰাখিছে প্ৰাইচটো? প্ৰাইচটো আমি ৰাখিছোঁ ১৮০০০০ টকা। আৰু এইখন মডেলটো হৈছে ২০১২ মডেল। ২০১২ চনৰ মডেল ১৮০০০০ টকা আপোনালোকে পাই আছে ইয়ন। ১৮০০০০০ টকা, মাত্ৰ ১৮০০০০০ পাই আছে ইয়ন। এইখনৰ কিমান ৰাখিছে? এইখনৰ দামটো আমি ৰাখিছোঁ ২৩০০০০টকা। ২০১৬ মডেল হয়, ২০১৬ চনৰ মডেল ২৩০০০০০টকা ৰাখিছে। আৰু খুব ধুনীয়াকৈ ল'ব পাৰে এখন, ২৩০০০০০টকা এখন ভান পাই আছে। আল্ট্ৰ 800 VXI মডেল খুব ধুনীয়া হৈ আছে। এইখনৰ প্ৰাইচ কিমান ৰাখিছে? প্ৰাইচটো আমি ৰাখিছোঁ ৩২০০০০ টকা। ২০১৯ চনৰ গাড়ী ৩২০০০০ টকা ৰখা হৈছে, আপোনালোকে ল'ব পাৰে কিন্তু খুব ধুনীয়াকৈ। আৰু বহুতৰে হেঁপাহ থাকে স্কৰ্পিঅ' নাই নেকি, স্কৰ্পিঅ' বুলেৰ' লাগে বুলি কয়, সেইকাৰণে এইফালে আমি এতিয়া আপোনালোকক স্কৰ্পিঅ' আৰু বুলেৰ' দেখাবলৈ গৈ আছোঁ। এইফালে স্কৰ্পিঅ'খন কিমান ৰাখিছে? স্কৰ্পিঅ'খনৰ দাম ৰাখিছোঁ আমি ৩৮০০০০ টকা ৰাখিছোঁ, হয় ২০১৪ মডেল হয়। ১৪ চনৰ মডেল আপোনালোকে দেখিছে এখন স্কৰ্পিঅ' ৩৮০০০০ টকাত আপোনালোকে পাই আছে। এইখন চাওক, এই চাওক, এখন দেখিছোঁ খুব ধুনীয়া এখন বুলেৰ' দেখিছোঁ, বুলেৰ' টপ মডেল হয়। আৰু এখনৰ মানে মডেলটো হৈছে তোমাৰ ২০১৭ মডেল। এইখনৰ দামটো ৰাখিছোঁ ৬৬০০০০ টকা। এইখন চাওক, এখন বুলেৰ' খুব ধুনীয়া টপ মডেল, ৬৬০০০০০ টকা।
এখন কিমান রাখিছে কিলোগ্রাম সনটো হইছে 2017 সনৰ গাড়ী হয় হয় আৰু মডেলটো হইছে এসএলএক্স মডেল হয় হয় প্লাস আৰু এখন আমি দামটো ৰাখি 6,20,000 টকা 6,20,000 টকা এইখন এখন বলেৰো সয়লক 6,20,000 টকাৰ এখন বলেৰো পাই আছে যদি আপোনাক এখন লাগে এখন নিব পাৰে যদি এখন লাগে এখন নিব পাৰে বাকি আপোনাকে চাই লবহি হয় সেন্টখন কিমান ৰাখিছে সেন্টখন দামটো ৰাখিছে আমি 1,30,000 টকা 1,30,000 টকা জিলিকি টকা এখন আপোনাক সেন্টৰ পাই আছে খুব ধুনিয়া সক খুব কমেই সাগে ইয়াত স্কেচ স্কেচ দেখাই নাই মই স্কেচ নাই 1,30,000 টকা আৰু এখন হন্ডাই ভাৰনা এখন কিমান ৰাখিছে দুহেজাৰ দহ মডেল 2,20,000 টকাৰ আপোনালোকে পাই আছে হন্ডাই ভাৰনা আৰু বহুতে বুলেৰ পিকআপ বিচাৰি ফুৰে এখন বুলেৰ পিকআপ আছে এক্সট্ৰা লং 1.7 খুব ধুনীয়া কণ্ডিশ্যনত আছে কিমান চনৰ 2020 চনৰ কিমান ৰাখিছে ছয় লাখ পঞ্চাছ হাজাৰ টকা ইয়াত চাওক 2020 চনৰ বুলেৰ 1.7 এক্সট্ৰা লং আৰু খুব ধুনীয়া ভাল কণ্ডিশ্যনতে আছে আপোনালোকে দেখিব পাইছে তো যদি আপোনালোকে ল'ব বিচাৰে স্বাৱলম্বী হ'ব বিচাৰে তেতিয়াহ'লে এখন বুলেৰ ল'ব পাৰে বহুতে ছুইফ্ট ডিজায়াৰ বিচাৰি ফুৰে এইখন এখন ছুইফ্ট ডিজায়াৰ এইখন হৈ গ'ল 2013 চনৰ ছুইফ্ট ডিজায়াৰ খুব ধুনীয়া ভাল কণ্ডিশ্যনত আছে এইখনক প্ৰাইচ কিমান ৰাখিছে 3,80,000 টকা ৰাখিছে ৰিফাইনেন্স এভেইলেবল এয়া চাওক 3,80,000 টকা ছুইফ্ট ডিজায়াৰ আপোনালোকে লৈ যাব পাৰে আৰু যদি আপোনালোকে ৰিফাইনেন্স কৰাব বিচাৰে তেতিয়াহ'লে ৰিফাইনেন্সো হৈ যাব আৰু গাড়ীখন খুব ধুনীয়া কণ্ডিশ্যনত আছে আৰু এইফালে এখন ৰঙা ৰঙৰ আপোনালোকে দেখিছে ৰেনল্ট কুইট খুব ধুনীয়া 2017 চনৰ ইয়াৰ প্ৰাইচ কিমান ৰাখিছে 2,30,000 টকা এইখনো ৰিফাইনেন্স হৈ যাব এয়া চাওক 2,30,000 টকা আপোনালোকে পাই আছে ৰেনল্ট কুইট আৰু এইখন আপোনাৰ ৰিফাইনেন্স হৈ যাব এখন ভান আহি গ'ল এখন ভানত কিমান চনৰ আৰু কিমান ৰাখিছে 2019 চনৰ গাড়ী হয় হয় গাড়ী পুৰা টিপ্ট হৈ আছে হয় অৰিজিনেল পেইণ্টেড আছে গাড়ী আৰু এখন আমি দামটো ৰাখিছোঁ 3,10,000 টকা 3,10,000 টকা 2019 চনৰ হয় যিহেতু ৰিফাইনেন্স এভেইলেবল আছে গোটেই এখন ৰিফাইনেন্স হৈ যাব অ'কে ৰিফাইনেন্স এভেইলেবল আছে খুব ধুনীয়া 3,10,000 টকা 3,10,000 টকা এয়া চাওক ৰ'ব পাৰে খুব ধুনীয়া 2019 চনৰ ভাল কণ্ডিশ্যনত আছে হয় এখন গ্ৰেনাইটখন কিমান ৰাখিছে হন্ডাই আই টেন টপ মডেল টপ মডেলটো হয় আৰু এখন দামটো ৰাখিছোঁ আমি 2,50,000 টকা 2,50,000 টকা আপোনালোকে পাই আছে নিচান মাইক্ৰা টপ মডেল এইফালে এখন দেখিছোঁ টয়েটা এটিয়স এইখনৰ প্ৰাইচ কিমান ৰাখিছে দুই লাখ নব্বৈ হাজাৰ টকা আপোনালোকে পাই আছে টয়েটা এটিয়স খুব ধুনীয়াকৈ আছে এইখন এখন দেখিছোঁ হন্ডা এক্সেন এইখন কিমান ৰাখিছে দামটো ৰাখিছোঁ আমি 3,60,000 টকা হয় দুহেজাৰ পোন্ধৰ মডেল 3,60,000 টকা ৰাখিছে এক্সেন আৰু এখন আছে তোমাৰ টয়েটা এটিএছ হয় এইখনৰ মডেলটো হৈছে 2012 মডেল হয় আৰু এইখনৰ দামটো ৰাখিছোঁ আমি 2,60,000 টকা 2,60,000 টকাত পাই আছে আপোনালোকে দেখিছোঁ আই টেন খুব ধুনীয়া এই আই টেনখন কিমান ৰাখিছে এইখনৰ দামটো ৰাখিছোঁ আমি 2,10,000 টকা 2,10,000 2011 চনৰ আই টেন 2,10,000 টকা আপোনালোকে পাই আছে আহিব পাৰে ল'ব পাৰে এখন দেখিছোঁ খুব ধুনীয়া এখন বগা ৰঙৰ চেবলেট বিট দেখিছোঁ এইখনৰ প্ৰাইচটো কিমান ৰাখিছে দুহেজাৰ বাৰ চনৰ মডেল 170 আপোনালোকে পাই আছে চেবলেট বিট বগা ৰঙৰ খুব ধুনীয়া ল'ব পাৰে কিন্তু